Hi everyone, welcome to Cook with Good Heart channel. Aji moi mor channelot apunalokor karone loi ahisu paneer do piyaja recipe. Jodi mor channelot apunalok notun hoy tente channel to please subscribe kori dibo aru kakhot thaka bell icon te click kori dibo jate mor channelor update pai thake. Etia ei recipe tur karone prothomte mo kerahit dangor samosare 2 chamus mitha tel disu. Ekhini gorom hoar pisot yate moi olopan paneer ei dore cubes or akarot kati দিছো এখিনি প্রায় গোল্ডেন ব্রাউন হোৱা লৈকে ফ্রাই কৰিব লাগিব ইয়াছো এখিনি প্রায় গোল্ডেন ব্রাউন হোৱা লিসনা ফ্রাই হৈছে এতিয়া মই অলপমান কুহুমিয়া গৰম পানীত এই পানীখিনি এইদৰে ভালকে ডুবাই ৰাখিম প্রায় 10 মিনিটৰ কাৰণে আপোনালোকে এনে কৰিলে পানীখিনি খাবলৈ খুব ধুনিয়া এটা টেষ্ট আহে আৰু কোমল হৈ থাকে পানীখিনি যদি আগতে এটো প্রসেস কৰিছোৱা নাই তেন্তে এপ্লাই কৰি চাব পাৰে আপোনালোকে এতিয়া মই ইয়াতে লৈছো কিটামান গুটা জিৰা লং জালুক আৰু ইলাইচি এতিয়া তেলত এইখিনি মই দি দিলো আৰু লগতে অলপমান হিঙু দিছিলো তাৰ পিছত ইয়াতে মই প্ৰায় 4টা জুখৰ পিয়াজ মিডিয়াম সাইজৰ এইদৰে কাটি পলাই এই তেলখিনিতে দি দিছো আৰু এইখিনি প্ৰায় ব্ৰাউন হোৱা লৈকে ভাজিব লাগিব এতিয়া ইয়াত মই দিম ডাঙৰ চামুচৰে 2 চামুচ জুখৰ আদা আৰু নহৰুৰ পেষ্ট আৰু এইখিনিও ভালকৈ তেল বিৰিঙা লৈকে ভাজিব লাগিব এতিয়া ইয়াত মই দিম আধা চামুচ হালধি পাউডাৰ আৰু এখিনি মিক্স কৰাৰ পিছত ইয়াত দিলো প্ৰায় 2টা বিলাহী হৰু হৰু কৈ কাটি এতিয়া ইয়াত দিছো হোৱাৰ অনুসৰি নিমখ আৰু দিছো 1 চামুচ চেনি চেনি যদি কোনোবা কারি দিয়ে খাবলৈ খুব ধুনিয়া হয় এতিয়া এখিনি মই ভালকৈ মিক্স কৰি লৈছো এতিয়া এটা বাটিত মই এবাটি দৈ লৈছো আৰু তাতে মই আধা চামুচ ৰেড চিলি পাউডাৰ লৈছো কাশ্মীৰী ৰেড চিলি পাউডাৰ হয় এটো ইয়াত দিছো আধা চামুচ ধনিয়া পাউডাৰ আৰু ইয়াত দিম মই আধা চামুচ জিৰা পাউডাৰ আপোনালোকে এইদৰে মাছালাটো দৈ লগত বা দৈ নিদিলেও পানীৰ লগত যদি এইদৰে মিক্স কৰি পেলাই কাৰিত দিয়ে খাবলৈ খুব ধুনীয়া হয় এই এনেদৰে এই প্ৰচেছটো এপ্লাই কৰিলে মাছালাখিনি খুব ধুনীয়াকৈ মিক্স হৈ যায় এতিয়া এইখিনি মই ইয়াতে ঢালি দিম গেছটো একেবাৰে ল' কৰি দিব নহবা দৈখিনি ফাটি যোৱাৰ সম্ভাৱনা থাকে আৰু এতিয়া এইখিনি মই খুব ভালকৈ তেল বিৰিঙালৈকে এইদৰে 10 মিনিটমান সময় ভাজি লম এতিয়া ইয়াত মই 10 মিনিটমান সময় ভজাৰ পিছত পানীৰ কেটুকুৰাও এড কৰি দিছো আৰু ইয়াত মই দিম আধা কাপ গৰম পানী আৰু তাৰ পিছত আকৌ 5 মিনিটৰ কাৰণে মই ঢাকি দিম এতিয়া ইয়াতে মই লৈছো আধা চামুচ সৌফ জিৰা শুকান জলকীয়া কেঁচা জলকীয়া আৰু এটা পিঁয়াজ ডাইচ কৰি লৈছোঁ এতিয়া এখন কেৰাহীত 2 চামুচ ঘিউ দি তাতে এইখিনি দি দিছোঁ ই এটা টুইষ্ট দিয়ে কাৰিটোত এইদৰে আপোনালোকে এবাৰ বনাই চাবচোন যদি পানীৰ দৌ পিঁয়াজা বনায় এইটো ডাবল তৰকা মৰা বুলি কয় তো এইখিনি মই প্ৰায় 3 মিনিটমান ফ্ৰাই কৰিম বেছি ফ্ৰাই কৰিব নালাগে এতিয়া এইখিনি মই এই পনীৰৰ কাৰিখিনি দি দিম এইখিনি প্ৰায় 2 মিনিটমান ভাজি থাকিব লাগিব আৰু তাৰ পিছত মই ইয়াতে কসুৰি মেথি দি দিম এইখিনি আমাৰ ৰেডি হৈ গ'ল আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে থেংক ইউ চ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ'